বৰহিয়ান গান্ধীবাদী নেতা আন্না হাজাৰে সন্মুখত লৈ সমগ্র ভারতবর্ষৰ জনতাক এখন দুর্নীতিমুক্ত সমাজৰ সপোন দেখুৱা চাৰি আম আদমি পাৰ্টিৰ শীর্ষ নেতা এতিয়া জেলত আৰু তেওঁলোকে জেলত থাকিবলগীয়া হৈছে কাৰণ তেওঁলোকৰ বিৰুদ্ধে আছে দুর্নীতিৰ অভিযোগ প্ৰথমতে গ্ৰেপ্তাৰ হৈছিল সত্যেন্দ্ৰ জৈন তাৰ পিছত গ্ৰেপ্তাৰ হল দিল্লীৰ প্ৰাক্তন উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়া তাৰ পিছত গ্ৰেপ্তাৰ হল দিল্লীৰ পৰা ৰাজ্যসভাৰ সাংসদ আম আদমি পাৰ্টিৰ সঞ্জয় সিং আৰু বৃহস্পতিবাৰে গ্ৰেপ্তাৰ হল ইডিয়ে গ্ৰেপ্তাৰ কৰিলে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক সত্যেন্দ্ৰ জৈনৰ বিৰুদ্ধে আইৰ বৰ্হিভূতভাৱে সম্পত্তি ক্ৰয় কৰাৰ গোচৰ ৰুজু হৈছিল আৰু তেওঁক গ্ৰেপ্তাৰ কৰাৰ সময়ত তেওঁ আছিল দিল্লীৰ স্বাস্থ্যমন্ত্ৰী তাৰ পিছত মনীষ সিসোদিয়াক চি বি আই গ্ৰেপ্তাৰ কৰিছিল ফেব্ৰুৱাৰী মাহ 2023ত তেওঁৰ বিৰুদ্ধে সুৰাৰ কেলেংকাৰীৰ অভিযোগ অক্টোবৰত সাংসদ সঞ্জয় সিং গ্ৰেপ্তাৰ হৈছিল আৰু বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল এই তিনিওজন শীৰ্ষ নেতা গ্ৰেপ্তাৰ হৈছে সুৰা কেলেংকাৰীত জড়িত থকাৰ অভিযোগত 2021-22 বৰ্ষত দিল্লীৰ চৰকাৰে আম আদমি পাৰ্টিৰ চৰকাৰে আৰম্ভ কৰিছিল এক নতুন আবকাৰী নীতি আৰু এই নীতিৰ যোগেদি দিল্লীৰ সুৰাৰ বিপণীসমূহক হস্তান্তৰ কৰা হৈছিল ব্যক্তিগত প্ৰতিষ্ঠানলৈ আৰু হস্তান্তৰ প্ৰক্ৰিয়াত যি অনুজ্ঞাপত্ৰ দিয়া হৈছিল অনুজ্ঞাপত্ৰ দিয়াৰ বিনিময়ত মোটা অংকৰ ধন হাৱালা প্ৰক্ৰিয়াৰে লাভ কৰিছিল আপৰ শীৰ্ষ বিষয়াই এই গুৰুতৰ অভিযোগ ইডিৰ এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ সমগ্ৰ প্ৰক্ৰিয়াটো পোহৰলৈ আনিছিল তদানীন্তন দিল্লীৰ মুখ্য সচিবে তেওঁ এখন পত্ৰ প্ৰেৰণ কৰিছিল দিল্লীৰ সেই সময়ৰ উপৰাজ্যপাললৈ উপৰাজ্যপালে সমগ্ৰ ঘটনাৰ চি বি আই তদন্ত ঘোষণা কৰিছিলে মনীষ সিসোদিয়াক চি বি আই গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ পিছত তেওঁ তিহাৰ জেলত থকাৰ সময়ত ইডিয়ে তেওঁৰ বিৰুদ্ধে গোচৰ ৰুচিছিল ইডিৰ মতে যি ধন অনুজ্ঞাপত্ৰ দিয়াৰ বিনিময়ত আপে লাভ কৰিছিল তাৰে 45 কোটি আম আদমি পাৰ্টীয়ে গোৱাৰ নিৰ্বাচনত খৰচ কৰিছিল ইডিৰ মতে এই যি নতুন আবকাৰী নীতি এই আবকাৰী নীতিৰ ৰূপৰেখা প্ৰস্তুত কৰিছিল অৰবিন্দ কেজৰিৱালে আৰু এই নীতিৰ উদ্দেশ্যই আছিল ধন সংগ্ৰহ কৰা অবৈধভাৱে ধন সংগ্ৰহ কৰা ইতিমধ্যে বি আৰ এছৰ নেত্ৰী বি আৰ এছৰ মুৰব্বী কে চন্দ্ৰশেখৰ ৰাওৰ জীয়ৰী কে কবিতাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে অনুজ্ঞাপত্ৰ লাভ কৰা বহুকেইটা ব্যক্তিগত প্ৰতিষ্ঠানৰ সৈতে কে কবিতাৰ প্ৰত্যক্ষ সম্পৰ্ক আছে বুলি ইডিয়ে অভিযোগ দিছে ইডিয়ে ইতিমধ্যে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ সন্মুখত যিসমূহ তেওঁলোকৰ হাতত তথ্য প্ৰমাণ আছে সেই তথ্য প্ৰমাণবোৰ দাখিল কৰিছে আজিৰ দিনটোত অৰবিন্দ কেজৰিৱালক ৰাউজ এভিনিউ কোৰ্টত হাজিৰ কৰোৱা হৈছে আৰু ইডিয়ে তেওঁৰ 10 দিনৰ কাষ্টডি বিচাৰিছে ইয়াৰ সমান্তৰালকৈ উচ্চতম ন্যায়ালয়ত অৰবিন্দ কেজৰিৱালক অপসাৰণ কৰিবলৈ আবেদন দাখিল কৰা হৈছে কাৰণ আম আদমি পাৰ্টীয়ে স্পষ্ট কৰিছে অৰবিন্দ কেজৰিৱালে পদত্যাগ নকৰে প্ৰয়োজন হ'লে তেওঁ তিহাৰ জেলৰ পৰা দিল্লী পৰিচালনা কৰিব আৰু ইয়াৰ সমান্তৰালকৈ অৰবিন্দ কেজৰিৱালৰ সমৰ্থনত সমগ্ৰ দেশতে আম আদমি পাৰ্টীৰ নেতাকৰ্মীয়ে প্ৰতিবাদ কৰা সাব্যস্ত হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে News18ৰ ৰাইজিং ভাৰত সামিটত শূন্য সহনশীলতাৰ হুংকাৰ দিয়াৰ পিছদিনাই ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল অৰবিন্দ কেজৰিৱালক উচ্চ ন্যায়ালয়ে দিল্লী উচ্চ ন্যায়ালয়ে অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ পৰা ৰেহাই নিদিয়াৰ পিছতেই ইডি উপস্থিত হৈছিল অৰবিন্দ কেজৰিৱালৰ চৰকাৰী বাসগৃহত আৰু চৰকাৰী বাসগৃহতে তেওঁক গ্ৰেপ্তাৰ কৰি ইডিৰ মুখ্য কাৰ্যালয়লৈ অনা হৈছিল যি সময়ত শাসক দলে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল নীতি গ্ৰহণ কৰাৰ দাবী উত্থাপন কৰিছে সেই সময়তে কিন্তু বিৰোধীয়ে ইডি আৰু চি বি আইক ব্যৱহাৰ কৰি বিৰোধীৰ কণ্ঠ ৰুদ্ধ কৰাৰ শাসক দলে ষড়যন্ত্ৰ কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে অনাগত সময়ত আম আদমি পাৰ্টীৰ 4 শীৰ্ষ নেতাৰ গ্ৰেপ্তাৰে সমাগত 2024ৰ লোকসভা নিৰ্বাচনত কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰে সেয়া লক্ষণীয় হ'ব আৰু সমান্তৰালকৈ আম আদমি পাৰ্টী যিহেতু বিৰোধী ঐক্য মঞ্চৰ এটা সহযোগী দল বিৰোধী ঐক্য মঞ্চৰ আন আন দলসমূহে এনেধৰণৰ যি ইডি আৰু চি বি আইৰ যোগেদি গ্ৰেপ্তাৰৰ এই প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ কেনেদৰে হয় সেয়া লক্ষণীয় হ'ব আজিৰ তাৰিখত নিৰ্বাচনৰ পূৰ্বে এজন নহয় দুজনকৈ মুখ্যমন্ত্ৰীক ইডিয়ে গ্ৰেপ্তাৰ কৰিছে এজন অৰবিন্দ কেজৰিৱাল আনজন হৈছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেন তেওঁ ইতিমধ্যে পদত্যাগ কৰিছে কিন্তু অৰবিন্দ কেজৰিৱালে হুংকাৰ দিছে তেওঁ পদত্যাগ নকৰে বুলি